মহাত্মা গান্ধীর মূর্তিটির কথা আছে, ইয়াতে গোটেই সংগঠনশীল এবার বহি যদি আমি প্রস্তাব দিছো যে ইয়াত এটা শহীদ বেদী হব লাগে, যখন ভারতীয় স্বাধীনতা আন্দোলনত যখন বীর বিরাঙ্গনায় নিজের প্রাণ আহুতি দিলে স্মৃতি এটা শহীদ বেদী হব লাগে আর গান্ধী মূর্তি হব লাগে, এই দুটা পরামর্শ যাতে সকলে মানি লোলে আমি আহ্বান জানাইছো। আমি ডুমডুমা পৌরসভাক আহ্বান জানাইছো যে যিকোনো বিষয় ডুমডুমার অঞ্চলের সমস্যার সমাধানের হোক বা উন্নয়নের কথায় হোক, যিকোনো বিষয় যাতে ইয়ার স্থানীয় দল সংগঠন সকলকে নিমন্ত্রণ জানাই এখন সভাত বহে আলোচনা করে কাম কাজ সমূহ আগবাই যাতে সকলে ভাল পরামর্শ দিব আর এই পরামর্শ পাশত যাতে বিতর্কলে না যায় সেই আমি আহ্বান জানাইছো। কারণ এই সভাখনত নাগরিকক মাতিছিল অবগত করলে কিন্তু কোনো একটা ডুমডুমা স্থানীয় দল সংগঠন নির্মাণ আমন্ত্রণ করা নাছিল, সেইবাবেও সাগে সেই সুস্থ পরামর্শ পাব নোৱাৰিলে, সেইবাবে সাগে এনেকুৱা কাম কাজ কৰিছে তেওঁলোকে। সেইকাৰণে আহ্বান জনাইছো আহিবলগীয়া দিন সময়ত যিসমূহ কাম কাজ হব যেনেধৰণে পৰিকল্পনা কৰিব যাতে এবাৰ হলেও এই সংগঠনসমূহৰ পৰা পৰামৰ্শ লয় আৰু ইয়াৰ লগতে যি জ্যেষ্ঠসকল আছে সামাজিক ব্যক্তিসকল আছে তেওঁলোককো মাতে আৰু নিমন্ত্ৰণ জনায়, কেৱল কাৰো পক্ষ বিপক্ষ বুলি নাচায় তাৰলে আমি আহ্বান জনাইছো। আৰু লগতে আমি যি এই মহাত্মা গান্ধীৰ মূৰ্তিটোৰ কথা আছে ইয়াত তাতে গোটেই সংগঠনশীলক এবাৰ বহি যিটো আমি প্ৰস্তাৱ দিছোঁ যে ইয়াত এটা শ্বহীদ বেদী হ'ব লাগে, যিসকল ভাৰতীয় স্বাধীনতা আন্দোলনত যিসকল বীর বিরাঙ্গনায় নিজের প্রাণ আহুতি দিলে তেওঁলোকৰ স্মৃতি শহীদ বেদী হব লাগে আর লগতে গান্ধী মূর্তি হব লাগে, এই দুটা পরামর্শ যাতে সকলে মানি লোলে আমি আহ্বান জানাইছো। চক বিতর্ক করা মানুষে তো বিতর্ক করবই আর বিতর্ক কোনে করেছে আপনাদের সকলে গম পায়, বিতর্কর এটাই উত্তর আছে কাম। আর যিসকলে যিজনে বিতর্ক করেছে যিজনে বিতর্কর সৃষ্টি করেছে তেওঁ দহ বছর কাল বিধায়ক থাকিলে, দহ বছর কাল বিধায়ক থাকতে তেওঁ কেতিয়াও এই কথাটো লক্ষ্য নকৰিলে যে গান্ধীজির মূর্তি মানে মুখখন যে থানা ফালে আছে, গান্ধীজির মূর্তির লাখুটি ডাল যে নাই, গান্ধীজির মূর্তির চশমাখন যে ভঙা, গান্ধীজির মূর্তির নাকখন যে ভঙা, গান্ধীজির মূর্তির চারিওফালে ট্রান্সফার্মার কারেন্টর খুঁটা তারর যে মকড়া জাল এই কথাবিলাক তো তেওঁ কোনোদিনে লক্ষ্য নকৰিলে। আৰু ডুমডুমা টাউনৰ মাজত যদি গান্ধীজিৰ এটা মানে ক্ষত বিক্ষত অৱস্থাত থকা মূৰ্তি যদি থাকে ডুমডুমাৰ কাৰণে ভাল হ'ব পাৰে জানো। আমি মূৰ্তিটো খুব ধুনীয়াকৈ বনাব খুজিছোঁ, 5.5 ফুটৰ মূৰ্তি আছিল এতিয়া 6.5 ফুট বা 7 ফুটৰ মূৰ্তি হ'ব আৰু তাৰ লগতে সেই জেগাটো সৌন্দৰ্যবৰ্ধন হ'ব আকৰ্ষণীয় হ'ব, গতিকে ইয়াক লৈ পেলাই বিতৰ্ক কৰাৰতো কোনো প্ৰশ্নই উঠিব নোৱাৰে, বিতৰ্ক কৰিবই নালাগে, উল্টা সহযোগ কৰিব লাগে যে ইমান ধুনীয়া 5.5 ফুটৰ মূৰ্তিৰ জেগা 6.5 ফুটৰ যদি মূৰ্তি হয় আৰু এটা সেই জেগাটোক যদি সৌন্দৰ্যবৰ্ধন কৰা হয় আকৰ্ষণীয় যদি কৰা হয় সব ফালৰ পৰা যদি ভাল হয় তেন্তে তাততো আপত্তি কৰিবলগীয়া বা বিতৰ্ক কৰিবলগীয়া কোনো কথা নাথাকে। তেওঁ বিৰোধী দলৰ বিধায়ক হ'ল মানে বিধায়ক আছিল বুলিয়ে যে প্ৰতিটো কথাত বিতৰ্ক সৃষ্টি কৰিব তেনেকুৱাতো কোনো কথা হ'ব নোৱাৰে, সেইকাৰণে ডুমডুমার রাইজে এইবিল কোনো কারণতে এইবিল বিভ্রান্তিত নে যায়, জানে কেদিনমানের পিছত বেশি সময়তো নালাগে, 4-5 মাস খুব বেশি ছমাহ, ছমাহর ভিতর খুব ধুনিয়া আমি গান্ধীজির প্রতিমা মানে স্ট্যাচু তাত আমি স্থাপন করিম আর সেই জায়গাটুক বিউটিফিকেশন করা হব, সেই জায়গাটুক যি আর অন্যান্য প্রকল্প আছে গোটেখিনি লই পেলে একটা আটক ধুনিয়া ডুমডুমার একটা আকর্ষণের কেন্দ্রবিন্দু হব তাক লৈ একেবাৰে ডুমডুমা ৰাইজ নিশ্চিন্ত থাকক, ইয়াক লৈ কোনো ধৰণৰ বিতৰ্ক সৃষ্টি কৰাৰ কোনো প্ৰয়োজনে নাই, এটা ভাল কাম হ'বলৈ গৈ আছে, এই ভাল কামক পৌরসভাক সহযোগিতা কৰিব লাগে। ধন্যবাদ জনাইছোঁ, আমি কংগ্ৰেছ কৰ্মীসকল সকলো জমা হৈছোঁ, আজি একগোট হৈছোঁ, সুদীৰ্ঘ দিন স্বাধীনতাৰ পিছত মহাত্মা গান্ধীৰ মূৰ্তি বনাইছে, ইয়াৰ বিজেপি চৰকাৰ হোৱাৰ পিছত ইয়াৰ বিজেপি MLA ৰূপেশ গোৱালাৰ নিৰ্দেশত টাউন কোৰ্ট ভাঙা এইটো হৈছে, গতিকে আমি প্ৰতিবাদ জনাইছোঁ, আমি ভাঙিবলৈ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ, যেনেকৈ আছে তেনেকৈ বনাই দিব লাগিব তেওঁলোকে, তেওঁলোকে ইমান পাৱাৰত হৈছে নেকি যি ইচ্ছা তাকে কৰিব সেইটো হ'বলৈ দিয়া নহ'ব, গতিকে এইখিনি কথা আছে, গতিকে তেওঁলোকে আজি মহাত্মা গান্ধীৰ মূৰ্তি আমাৰ অসমৰ আৱেগ অনুভূতি ভাৰতৰ আৱেগ অনুভূতি ডুমডুমাৰ আৱেগ অনুভূতি জড়িত হৈ আছে, যিটো আমি প্ৰতি বছৰে প্ৰতি বছৰে আমি তেওঁক শ্ৰদ্ধাঞ্জলি জনাওঁ, আজি তেওঁক কাকো নোসোধাকে একপক্ষভাৱে বিজেপিয়ে কামটো কৰিব গৈছে প্ৰতিবাদ সাব্যস্ত কৰিছোঁ, আমি একগোট হৈছোঁ, সেইটো ভাঙিবলৈ দিয়া নহ'ব। এতিয়া তেওঁলোকে কিবা অফিচ বনাব, বিজেপি অফিচ বনাব, তাতকৈ কি কৰিব তেওঁলোকে, এতিয়া কিচৰত অফিচটো আছেতো ইয়াত বনাব বিচাৰিছে, গতিকে সেইটোৱে কথা, গতিকে যিসকল বিজেপিৰ লগত লাগি আছে তেওঁলোকে এবাৰ চিন্তা কৰা উচিত, অহা দিনবিলাকত বিজেপিৰ দিন নিশ্চয় বেয়া আহিছে জানিব লাগিব, গতিকে তেওঁলোকে 10 বছৰ গোলকি আমাৰ নাছিলে, এবাৰ আমাৰ গোলকি আহি গ'ল, এইবাৰ তেওঁলোকে মোদীয়ে যি ক'ব তাকে হ'ব, সেইটো হ'ব দিবলৈ দিয়া নহ'ব, ইয়াৰ বিধায়ক যি ক'ব তাকে হ'বলৈ দিয়া নহ'ব,
তেওঁলোকে আমাক নজনোৱাকে কি কাৰণে কত রিজলেশন ললে তেওঁলোকে গতিকে আমি ইয়াক প্ৰতিবাদ জনাইছো। আমি দেখিবলৈ পাইছো যে এই যে ডুন্ডুমাত গান্ধী মূৰ্তি লৈ এটা যি ধৰণৰ আলাপ আলোচনা বা আপোনাৰ গোটেই সামাজিক মাধ্যমতে হওক গোটেই ডুন্ডুমাবাসী ৰাইজৰ চৰ্চাৰ বিষয় হৈ আছিল ডুন্ডুমা গান্ধী মূৰ্তি আঁতৰাই নিয়া কথাটো আৰু ইয়াতে এটা ক্লক টাৱাৰ নিৰ্মাণ কৰা কথাটো গোটেই কথাটো আচলতে আমি ডুন্ডুমা নগৰ সমিতিৰ যি পৌৰসভা পৌৰসভালৈকে আমি গোটেই খবৰ লৈ গোটেই বিষয়টো বুজ লৈছোঁ আৰু লগতে কথাখিনি গম পাইছোঁ যে তেওঁলোকে ইয়াত নতুনকৈ পুনৰ গান্ধী মূৰ্তি স্থাপন কৰাৰ কথা আমাক প্ৰতিশ্ৰুতি দিছে আৰু তেওঁলোককো আমি পৰামৰ্শ দিছোঁ যে গান্ধী মূৰ্তি যি ভাগ আছে তাৰ পুনৰ স্থাপন কৰিব লাগে ভালদৰে নিৰ্মাণ কৰিব লাগে আৰু ইয়াৰ লগতে যি ক্লক টাৱাৰ নিৰ্মাণ কৰাৰ কথা কৈছিলে আমি তেওঁলোকক কৈছোঁ যে যিহেতু এয়া ভাৰতীয় সংস্কৃতিৰ লগত জড়িত নহয় সেইবাবে তেওঁলোকক আমি এটা পৰামৰ্শ আগবঢ়াইছোঁ যে যি আমাৰ স্বাধীনতা আন্দোলনৰ লগত শ্বহীদ হোৱা যি বীৰ বীৰাংগনাসকল আছে যিসকলে নিজৰ প্ৰাণৰ বলিদান দি আমাৰ এই ভাৰতখন স্বাধীন কৰিছে গোটেই অসমৰ জাতীয় জীৱনলৈ ত্যাগ স্বীকাৰ হ'লে সেই শ্বহীদসকলৰ স্মৃতিত যি ক্লক টাৱাৰ সলনি তেওঁলোকে ইয়াত এটা শ্বহীদ বেদী নিৰ্মাণ কৰিবলৈ আটক ধুনীয়াকৈ আচলতে এই শ্বহীদ বেদী আটক ধুনীয়াকৈ নিৰ্মাণ কৰিলে এটা সৌন্দৰ্য বৰ্তনো ধৰিব পাৰিব আৰু লগতে উঠি অহা প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীৰ মাজত সেই জাতীয়তা বোধটো জীয়াই থাকিব যে বুজি পাব যে এচাম লোকে এচাম আমাৰ উঠি আগৰ প্ৰজন্মই আমাক তেজ বলিদান দি যে আমাক এই দেশখন গতাই থৈ গৈছে আৰু এই দেশখনৰ প্ৰতি আমি দায়বদ্ধ থাকিব লাগিব জাতিটোৰ প্ৰতি দায়বদ্ধ থাকিব লাগিব প্ৰত্যেকটো দিশতে এই ছাত্ৰ ছাত্ৰীৰ মনত সেই কথাখিনি আহি থাকিব আহিবলগীয়া প্ৰজন্মই বুজি পাব কিন্তু ক্লক টাৱাৰেদি আমাৰ আহিবলগীয়া প্ৰজন্মৰ কোনো ধৰণৰ লাভালাভ নহ'ব সেইবাবে আমি তেওঁলোকক পৰামৰ্শ কৰাইছোঁ আৰু সকলো পক্ষকে আমি যি ইয়াত সপক্ষ বিপক্ষ বুলি আমাক ক'বলগীয়া নাই সকলো পক্ষকে আমি আহ্বান জনাইছোঁ যাতে এই গুৰুত্বপূৰ্ণ আমি যিটো চিন্তা কৰিছোঁ পৰামৰ্শ এই পৰামৰ্শ সকলোৱে আঁকোৱালি লৈ যেন আৰু এই ধৰণৰ কাম কাজবোৰ আগবঢ়াই লৈ যাব বুলি আমি আশা কৰিছোঁ।